বৈঠকৰ সময়ত মানে বাইকখন লৈ খোজকাঢ়ি ঠেলি ঠেলি আহি আছে। পিছত দেখা পাই পেলাই মই চিনি পালোঁ, চিনি পাই পেলাই মোৰ লগতে চিনি পালে। চিনি পোৱাৰ পিছত মোক ক'লে এইটো খগেনৰ বাইক। তাৰপিছত মই আহি পালোঁ, মই তাক সুধিলোঁ বোলো বাইকখন ক'ৰ পৰা আনিছ, বোলো মোৰ খুৰাৰ বাইক, এনেকৈ ক'লে মোক। মানুহজন চিনি পায় নে আপুনি? মই চিনি নাপাওঁ। এই বাবুৰ বাইকটো এইটো চোৱাচোন, তুমি কাৰ বাইক লৈ গৈ আছে? বৈঠকৰ সময়ত মানে বাইকখন লৈ খোজকাঢ়ি ঠেলি ঠেলি আহি আছে। পিছত দেখা পাই পেলাই মই চিনি পালোঁ, চিনি পাই পেলাই মোৰ লগতে চিনি পালে। চিনি পোৱাৰ পিছত মোক ক'লে এইটো খগেনৰ বাইক। তাৰপিছত মই আহি পালোঁ, মই তাক সুধিলোঁ বোলো বাইকখন ক'ৰ পৰা আনিছ, বোলো মোৰ খুৰাৰ বাইক, এনেকৈ ক'লে মোক। মানুহজন চিনি পায় নে আপুনি? মই চিনি নাপাওঁ। এই বাবুৰ বাইকটো এইটো চোৱাচোন, তুমি কাৰ বাইক লৈ গৈ আছে? বৈঠকৰ সময়ত মানে বাইকখন লৈ খোজকাঢ়ি ঠেলি ঠেলি আহি আছে। পিছত দেখা পাই পেলাই মই চিনি পালোঁ, চিনি পাই পেলাই মোৰ লগতে চিনি পালে। চিনি পোৱাৰ পিছত মোক ক'লে এইটো খগেনৰ বাইক। তাৰপিছত মই আহি পালোঁ, মই তাক সুধিলোঁ বোলো বাইকখন ক'ৰ পৰা আনিছ, বোলো মোৰ খুৰাৰ বাইক, এনেকৈ ক'লে মোক। মানুহজন চিনি পায় নে আপুনি? মই চিনি নাপাওঁ। এই বাবুৰ বাইকটো এইটো চোৱাচোন, তুমি কাৰ বাইক লৈ গৈ আছে? বৈঠকৰ সময়ত মানে বাইকখন লৈ খোজকাঢ়ি ঠেলি ঠেলি আহি আছে। পিছত দেখা পাই পেলাই মই চিনি পালোঁ, চিনি পাই পেলাই মোৰ লগতে চিনি পালে। চিনি পোৱাৰ পিছত মোক ক'লে এইটো খগেনৰ বাইক। তাৰপিছত মই আহি পালোঁ, মই তাক সুধিলোঁ বোলো বাইকখন ক'ৰ পৰা আনিছ, বোলো মোৰ খুৰাৰ বাইক, এনেকৈ ক'লে মোক। মানুহজন চিনি পায় নে আপুনি? মই চিনি নাপাওঁ। এই বাবুৰ বাইকটো এইটো চোৱাচোন, তুমি কাৰ বাইক লৈ গৈ আছে? বাইকটো চাইহে আমি চিনি পাইছোঁ, এইটো আপোনালোকৰ মালিকৰ বাইক।